হট্টপিট মাজুলীর পিছত হট্ট নগরী বৰপেটা ধৰ্মান্তকৰণ, ধৰ্মান্তকৰণৰ চক্ৰান্ত চলিছে নেকি বৰপেটাত? বৰপেটাৰ কোন পৰিয়াল হৈছে ধৰ্মান্তৰিত? ধৰ্মান্তকৰণক লৈ ছচিয়েল মিডিয়াত ব্যাপক চৰ্চা। খ্ৰীষ্টান মিছনাৰীৰ প্ৰলোভনৰ জালত পৰিছে নেকি সত্ৰ নগৰী বৰপেটাৰ বাসিন্দা? এই ব্যক্তিজনৰ নাম কমললোচন দাস। বৰপেটা চহৰৰ বৃন্দাবন হাতীৰ এই ব্যক্তিজন জন্মান্ধ। মৰাণৰ এজন ব্যক্তিৰ ওচৰলৈ গ'লে চকুত দৃষ্টিশক্তি ঘূৰাই পাব বুলি ইউটিউবত তথ্য লাভ কৰিছিল কমললোচন দাসৰ পৰিয়ালে। তাৰ পিছতে মৰাণলৈ গৈছিল এওঁ আৰু তাতেই তেওঁক শিকাই দিয়া হৈছিল এটি প্ৰাৰ্থনা। কিন্তু কমললোচন দাসৰ মতে তেওঁ ধৰ্মান্তৰিত হোৱা নাই, একমাত্ৰ দৃষ্টিশক্তি লাভ কৰি পৃথিৱীখন চোৱাৰ হেঁপাহতে তেওঁ মৰাণলৈ গৈছিল। একেটা কাৰণতে মৰাণলৈ গৈছিল গায়ন হাতীৰ বেদজ্যোতি দাস। জন্মান্ধ জ্যেষ্ঠ ভাতৃৰ দৃষ্টিশক্তি পোৱাৰ আশাতে মৰাণলৈ এওঁ লৈ গৈছিল ভাতৃক, কিন্তু ধৰ্মান্তৰিত হোৱা নাই বেদজ্যোতিৰ পৰিয়ালো। কথাটো হ'ল কি, আমি ইউটিউবত এটা ভিডিঅ' পালোঁ ৰঞ্জনজ্যোতি মৰাণৰ। মৰাণৰ ভিডিঅ'টো পাই মোৰ দাদা এজন আছে, দাদাৰ চকুৱেদি দেখা নাপায় কাৰণে ভাবিলোঁ কি তাতে যাই আমি যিহেতু তাতে দেখিলোঁ যে বেমাৰবিলাক ভাল হয়, কি বস্তু সেইটো আমি জানা নাই। তাত যাই গম পালোঁ কি তেওঁ যীশুখ্ৰীষ্টৰ প্ৰাৰ্থনা এটা কৰে আৰু সেইটোৱেদিয়ে বেমাৰবিলাক ভাল হয়। আমি তাত লৈ গ'লোঁ তাক, আৰু তাৰ লগত কমললোচন বুলি ল'ৰা, তাৰে লগৰ একে, সিও দেখা নাপায় তাক, সিও গ'ল। যাই আমি তাৰ পৰা ঘূৰি আহিলোঁ। ঘূৰি আহি তেওঁ ৰঞ্জন চুতীয়াদেৱক তেওঁ ক'লোঁ যে আমি যাওঁ ইমান দূৰৰ পৰা আহিলোঁ। তেওঁ কৈছে কি ঘৰত প্ৰাৰ্থনা কৰি থাকোঁ প্ৰভুক, ঈশ্বৰক, তেওঁ নিশ্চয় কিবা এটা হ'ব, ফল পাব। আমি সেনেকৈ ঘৰত প্ৰাৰ্থনা কৰি আছোঁ, কিন্তু এটা নিউজ ওলাইছে কি ধৰ্মান্তৰিত হোৱা বুলি, কিন্তু আমিতো ধৰ্মান্তৰিত হোৱা নাই। উল্লেখ্য যে দেওবাৰে বৰপেটা চহৰৰ বৃন্দাবন হাতীত অনুষ্ঠিত হৈছিল এখন ৰাজহুৱা সভা। এই ৰাজহুৱা সভাতে দুয়োটা পৰিয়ালে ধৰ্মান্তৰিত হোৱা নাই বুলি আঁঠু লৈ স্বীকাৰোক্তি প্ৰদান কৰিলে। এই সভা গেল না, এই সভাত তাৰমানে আঁঠু লৈ মতে কৈছোঁ যে আমি আজিৰ পৰা এই যি প্ৰাৰ্থনা কৰিছিলোঁ এইবিলাক বাদ দিলোঁ। দেখা পালোঁ মানে মোৰ চবৰে চাইবাৰ ইচ্ছা নহয়, মই একো বস্তুৱে মানে গম নাপাওঁ মোৰ, মানে সেইকাৰণে বিৰাট মানে দুখ লাগে। বুঝিলে মোৰ ইচ্ছা আৰু ইমানতে থাকিলে আৰু মই এই বৰ্তমান কৃষ্ণক চিন্তা কৰি আৰু কৃষ্ণই আজি কৰে। বৰপেটাৰ পৰা ৰাজু ওজা ৰিপৰ্ট, প্ৰাগ নিউজ।